এই ঘৰটোতে আছিল এগৰাকী মৰম লগা বোৱাৰী। স্বামী নথকাৰ সুযোগ লৈ চলাইছিল গোপন প্ৰেম লীলা। বোৱাৰীগৰাকীৰ আছিল দুটি সন্তানো। দুয়োটাকে মোবাইলত কাৰ্টুন চাবলৈ দি লাগি গৈছিল এই গেলা গৰমত প্ৰেম ৰোমন্থনত। কোনে কৈছে প্ৰেম অন্ধ বুলি? প্ৰেমে সকলো দেখা পায়, প্ৰেম বোলে স্বৰ্গীয়। কিন্তু নহয়, প্ৰেম কেৱল বহুতৰে সুখৰ বন্যা। ঘৰলৈ আহিছিল চাহ খাবলৈ, হঠাতে দেখা মাত্ৰেই চকুৱে চকুৱে পৰি প্ৰেম হৈ গ'ল। আনৰ ঘৈণীক চকু দিয়া এইটো হৈছে প্ৰগলা প্ৰেমিক অৰুণ কছাৰী। কাণত হেডফোন, পকেটত দামী মোবাইল আৰু দামী কাপোৰ পিন্ধি ৰাস্তাই ৰাস্তাই চাল দি থাকোঁতেই প্ৰেমৰ জালত বন্দী কৰিছিল গাঁৱৰে বোৱাৰীক। আনৰ সংসাৰত জুই জ্বলাবলৈ এতিয়া এই অৰুণ কছাৰীয়ে আনৰ বোৱাৰীৰ ওপৰত চকু দিয়ে। এইবাৰৰ স্থান গোগামুখ। নিজৰ 5 বছৰীয়া সন্তান এৰি এতিয়া যৌৱনৰ আদিপাঠ পঢ়িবলৈ দূৰ দূৰণিলৈ ওলাই গ'ল গোগামুখৰ এগৰাকী বোৱাৰী। পৰকীয়া প্ৰেমে ধ্বংস কৰিলে এইখন সংসাৰ। স্বামী নথকা সুযোগ লৈ এগৰাকী পত্নীয়ে 5 বছৰীয়া সন্তানসহ পলাল গাঁৱৰে আন এজন যুৱকলৈ। গোগামুখত স্বামী নথকা সুযোগ লৈ এইগৰাকী পত্নীয়ে 5 বছৰীয়া সন্তানসহ পলাল গাঁৱৰে আন যুৱকলৈ। ৰাজ্যটো ক্ৰমান্বয়ে বৃদ্ধি পাব ধৰিছে পৰকীয়া প্ৰেম। কিন্তু ইয়াৰ কাৰণ কি আজিও বিজ্ঞানীসকলে উলিয়াবহে পৰা নাই। তেনে ঘটনা সংঘটিত হৈছে গোগামুখ ৰাজচক্ৰৰ অন্তৰ্গত নলবাৰী 2 নং পাহাৰপুৰ গাঁৱত। 2 নং পাহাৰপুৰ গাঁৱৰ নিবাসী তিল কছাৰীৰ পত্নী অঞ্জু কছাৰীয়ে স্বামী নথকাৰ সুযোগ লৈ গ্ৰহণ কৰি এক গাঁৱৰে অৰুণ কছাৰী নামৰ লোকৰ সৈতে অবৈধ প্ৰেমত মচগুল হৈ 5 বছৰীয়া সন্তানসহ পলাতক হৈ আছে। অঞ্জু কছাৰী 2টা সন্তানৰ মাতৃ আছিল। এগৰাকী 9 বছৰীয়া কন্যা সন্তান ঘৰত এৰি থৈ গৈছে তেওঁ। পৰিয়াল তথা স্বামীৰ কাতৰ আহ্বান, অঞ্জু কছাৰী পুনৰ ঘৰলৈ উভতি আহক। তালৈ মানে গাঁৱৰে ল'ৰা, কি নাম তেওঁ? অৰুণ কছাৰী। আৰু পৰিবাৰ অকলে গৈছে নে কোনোবা গৈছে লগত? গৈছে, মোৰ ল'ৰাটো 5 বছৰীয়া ল'ৰা লৈ গৈছে। আপোনাক খবৰ দিব, খবৰ দিব লাগে যেনেকৈ হ'লেও মোক যোনে দেখি পায়। আচ্ছা, ঘৰটো যে আপোনাৰ ভঙা চিঙা দেখিবলৈ পোৱা আছে, কিয় কিয় ভাঙিলে? কিয় মানে এয়াই তাৰপৰা আহিছোঁ, মই দেখি আহিছোঁ, মই মাইকী ল'ৰা ছোৱালী দেখি পোৱা নাই, শুনি পাইছোঁ এনেকৈ এনেকৈ হৈছে। সেইটো কাৰণে ময়ো কি জীয়াই থাকি লাভ আছে বুলি ময়ো ভাবিছোঁ, লাভ নাই বুলি মোৰ ঘৰ বাৰী ভাঙি ময়ো নিজেও মৰি যাম বুলি মই এইখন এনেকৈ কৰিছোঁ। তাতো আমি এনেকৈ কেইদিনমান আগৰ পৰা তাক চেউ চক্ৰান্ত আৰু স্বভাৱবিলাক দেখি পেলাই আমি গোটেই ৰাইজে কথা পাতি পেলাই তাইক আৰু ল'ৰাটোক, গাঁৱৰ ল'ৰা অৰুণ নামৰ ল'ৰাটোক আমি বুজাইছিলোঁ। বুজাই পেলাই যে তেনেকুৱা কাম নকৰিবি, তোমাৰো কিবা হেৰি সংসাৰ আছে, তোমাৰ ল'ৰা ছোৱালীও 2টা আছে, সেইবোৰ কামত আগ নাবাঢ়িবা, দেখিয়ে আছ নহয় টিভিয়ে নিউজে, সেইটো কাৰণে সেইবোৰ নকৰিবা বুলি আমি গাঁৱৰ ৰাইজে ধুনীয়াকৈ বুজাই মেলি পেলাই সিহঁতৰ দুজনক থৈছিলোঁ। থোৱা 4 দিনৰ পিছত কি কৰিলে এহেঁতে লোকে, 4 দিনৰ পিছত মানে কি কথা আলোচনা কৰি ৰাতি কিমানটা বাজিত ওলাই গ'ল আমিও ক'ব নোৱাৰিলোঁ। যাতে সিহঁতে য'তে নাথাকক, সিহঁতে য'তে নাথাকক আমাক ৰাইজে অলপমান গমগতি লয়, তেওঁলোকক ধৰি পেলাই আমালৈ খবৰ দিব লাগে, নহ'লে থানাত এণ্ট্ৰি কৰি দিব লাগে বুলি আমাৰ ফালৰ পৰা বিচাৰিছোঁ। যোগাযোগ নাম্বাৰটো মই দি আছোঁ, 600-22-1961। গতিকে এইটো নাম্বাৰ আমাক কল কৰি দিলে হ'ল। লখিমপুৰৰ পৰা পল্লৱ মিলি ৰিপৰ্ট, টাইমছ গুৱাহাটী।